বিহালিত কোন হয় বিহালিত অনুষ্ঠিত হব উপনির্বাচন অবশ্যই রাজ্য কেবাঠাইতে উপনির্বাচন অনুষ্ঠিত হব কিন্তু বিহালিক লৈ এটা এক সর্সার বিষয় হৈ পৰিছে এখন ঘৰুৱা মতভেদ অর্থাৎ বিহালিত কোনে নির্বাচন খেলিব উপনির্বাচনত হিয়া পাছৰ কথা কাক প্ৰাৰ্থিত্ব দিয়া হব হিয়া পাছৰ কথা কোন দল হিয়া পাছৰ কথা কিন্তু মূল কথাটোৱে হৈছে যে নিজৰ মাজত অর্থাৎ বিজেপির ভিতর চলার করবাদ নহয় করবাদ একটা খাম খেয়ালের সৃষ্টি হয়েছে প্রথম অবস্থা যেতিয়া গোটেই কথাখিনি চর্চার বিষয়বস্তু হয়ে পড়েছিল লোকসভা নির্বাচনের পূর্বে তেতিয়া এটা কথা গুণা কথা চলিছিল যে এবার পল্লব লোচন দাসে বিহালি সমষ্টির পৰা তেওঁ বিধানসভা নির্বাচন নাম উত্থাপন হয়েছে জয়ন্ত বৰা গতিকে বিজেপির আন এগারী নেতা জয়ন্ত বৰার কথা এটা সঘনাই উচ্চারিত হয়েছে এনেকুৱা বহুখিনি চর্চা হয়েছে বর্তমান বিহালি বিহালীর উপনির্বাচনত কেবাখনো নতুন মুখর কথা এটা পোহরলে আহিছে নৃপেন শইকীয়া এবার উপনির্বাচনত অবতীর্ণ হওয়ার কথাও আহিছে কিন্তু যেহেতু বিশ্ব হিন্দু পরিষদ জেলার প্রাক্তন সভাপতিও আছিলে কিন্তু কেবল তেওঁর কথাই নহয় আমি যদি কওঁ যে বিজেপির ভিতরতো করবাত যেন এটা খাম খেয়ালের সৃষ্টি হয়েছে কারণ পল্লব লোচন দাসে যেহেতু মন মেলিছে যে বিহালী সমষ্টিত উপনির্বাচন অনুষ্ঠিত হব গতিকে বিজেপির রাজ্য সম্পাদক পল্লব লোচন দাসে মন মেলিছে বা পল্লব লোচন দাসের নাম পূর্বরেপরা একটা চর্চাত আসিলে কিন্তু তাত থাকা যখন দলীয় লোক আছে দলীয় নেতা কর্মী আছে বিজেপি কর্মী সকল আছে তেওঁলোকে কিন্তু পল্লব লোচন দাসক বিচরা নাই তেওঁলোকে ন বিজেপি জয়ন্ত বৰাক টিকট দিয়াটো বিচাৰিছে এতিয়া চৰ্চাৰ কাৰণটোৱে সেইটোৱে হৈছে যে জয়ন্ত বৰাৰ কথা পোহৰলৈ আহিছে যে জয়ন্ত বৰাকহে টিকট দিয়াটো বিচাৰিছে কাৰণ জয়ন্ত বৰাক ন বিজেপি আৰু তাৰোপৰি যিসকল বিজেপিত থকা যিসকল লোক আছে যিসকল তৃণমূল পৰ্যায়ৰ নেতা আছে তেওঁলোকে বিচাৰিছে যে টিকট দিয়া হওক জয়ন্ত বৰাক গতিকে সেই বিষয়টো এতিয়া কিমান গুৰুত্ব সহকাৰে লোৱা এটা বিষয় হ'ব পাৰে কাৰণ আকৌ কৈছোঁ যে পল্লব লোচন দাস পূৰ্বৰে পৰা চৰ্চাত আছিলে পল্লব লোচন দাস মুখ্যমন্ত্ৰীৰ পূৰ্বৰ দাদা ব্ৰিগেডৰ সদস্য আছিলে পল্লব লোচন দাস মুখ্যমন্ত্ৰীৰ যথেষ্ট ঘনিষ্ঠ গতিকে তেনে ক্ষেত্রত যে পল্লব লোচন দাসর সমানে সমানে এটা জয়ন্ত বৰাৰ নামও পোহরলে আহিছে যে চর্চাত আহিছে যে বিজেপির যখন তৃণমূল পর্যায় কর্মী বা বিজেপির যখন নেতা কর্মী তাত আছে তেওঁলোকে কিন্তু জয়ন্ত বৰাকহে বিচাৰিছে বলে কিছু কথা বর্তমান পোহরলে আহিছে এটা কথা হয়েছে বিহালিত কি কি সমস্যা আছে আর যুর জ্বলন্ত সমস্যা আছে সেই সমস্যাসমূহ সদায় এলাগি করে রখা হয়েছিল কিয় কোনে গুরুত্ব নিদিলে কিয় গুরুত্ব নিদিলে আর এইবেলি গুরুত্ব দিয়াটো বিচাৰিছে আর বিচরার বাবে হয়তো পল্লব লোচন দাসৰ পৰা নহয় তেওঁলোকে জয়ন্ত বৰাৰ পৰা বিচাৰিছে বা এই গোটেই কথাখিনিৰ মাজত কিন্তু আন এটা নামো সোমাই পৰিছে আমি কৈছোঁ যে নৃপেন শইকীয়াৰ নাম আহিছে তেওঁ এগৰাকী সমাজকৰ্মী চৰ্চিত বিষয়টো হৈ পৰিছে যে নিজৰ মাজত যিখিনি ভাগ হৈছে নিজৰ মাজত বা দলীয় কৰ্মীসকলৰ মাজত দলৰ মাজত যিটো এটা ভাগ হ'বলৈ গৈ আছে দুভাগ হ'বলৈ গৈ আছে ফাট মেলিবলৈ গৈ আছে সেইটোহে কিন্তু মূল কথা গতিকে পল্লব লোচন দাসক লৈ সন্তুষ্ট নহয় বহু কৰ্মী আৰু সন্তুষ্ট নোহোৱাৰ বাবে তেওঁলোকে ন বিজেপি জয়ন্ত বৰাৰ কথা কৈছে বা তেওঁক সমৰ্থন দিয়াৰ কথাও কৈছে আৰু তেওঁলোকে বিচাৰিছে জয়ন্ত বৰাই টিকট পোৱাটো এতিয়া কি হ'ব কি সিদ্ধান্ত গ্ৰহণ কৰা হ'ব সেয়া জানিবৰ বাবে কিছু অপেক্ষা কৰিব লাগিব কিন্তু এইখিনি বিহালীৰ জ্বলন্ত সমস্যাৰ কথা যদি আমি কওঁ তেতিয়াহ'লে বিহালীত বিশেষভাৱে হাতী মানুহৰ সংঘাত সদায় কেন্দ্ৰবিন্দু হৈ থাকে চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ থাকে সেয়া এটা আটাইতকৈ ডাঙৰ সমস্যা বেদেতি আৰু বৰগাং ৰেল ষ্টেচনত দূৰ দূৰণিলৈ যোৱা যাত্ৰীৰ বাবে কমেও দুখন ৰেল ৰখোৱাৰ দায়িত্ব ল'ব লাগে কোনোবাই গতিকে এই কথা ৰাইজে বিচাৰিছে সেইসকল ৰাইজে বিহালী ৰাইজে বিচাৰিছে গতিকে এনেকুৱা ধৰণৰ কিছু ইছ্যুজ আছে যি ইছ্যুজ বা যি বিষয় লৈ ৰাইজৰ মাজলৈ যাব লাগিব তেনে ক্ষেত্ৰত কোনে এইসমূহ বিষয় বা ৰাইজৰ এইসমূহ সমস্যাৰ কথা কোনে গুৰুত্ব দিব সেয়াও লক্ষণীয় হ'ব গতিকে চৰ্চাত আছে বহুকেইজনৰ নাম কিন্তু বিশেষভাৱে আমি আকৌ পুনৰ দোহাৰিছোঁ যে দলৰ মাজতে যেন ক'ৰবাত বুজা পৰাৰ এটা অভাৱ হ'বলৈ গৈ আছে ক'ৰবাত ফাট মেলিছে নেকি গতিকে সেয়া জানিবলৈ বাবে আমি অপেক্ষা কৰিব লাগিব